নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ ৰাজ্যৰ মহিলাসকলৰ কাৰণে কেইটামান গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ মহিলালৈ 25,000 টকাকৈ হিমন্ত চৰকাৰ দিব। খবৰকেইটা সম্পূৰ্ণকৈ জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। ৰাজ্যৰ মহিলালৈ 25,000 কোটি টকা দিব হিমন্ত চৰকাৰে। কনকলতা সবলীকৰণৰ জৰিয়তে লাভ কৰিব, এই ধন লাভ কৰিব। নতুন আত্মসহায়ক গোটসমূহলৈ 25,000 কোটি টকা অনুদান চৰকাৰৰ। গোট গঠন কৰা ছমাহৰ পিছৰ পৰাই লাভ কৰিব ৰাজসাহায্য। ছমাহত 20,000 টকা লাভ কৰিব, 18 মাহত 30,000 টকা লাভ কৰিব, 54 মাহ সম্পূৰ্ণ হ'লে লাভ কৰিব 1,25,000 কোটি টকা। কেনেকৈ আবেদন কৰিব এই আঁচনিৰ কাৰণে? অনলাইন অফলাইন যোগে প্ৰপত্ৰ সংগ্ৰহ কৰিব পাৰিব, স্থানীয় পৰ্যায়ৰ কাৰ্যালয়ত জমা দিব লাগিব এই প্ৰপত্ৰসমূহ, সঘনাই বৈঠক জমা আভ্যন্তৰীণ লেনদেন অব্যাহত থকা হ'লে লাভ কৰিব এই সুবিধা। বৰ্তমানলৈ 2,54,000 আত্মসহায়ক গোটক দিয়া হৈছে এই ধন। এই ঘোষণা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ। ফ্ৰেণ্ডছসকল, আজিৰ ভিডিঅ'টোত ইমানেই। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে চেনেলটোত নতুনকৈ আহিছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেল আইকন আছে প্ৰেছ কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ খবৰসমূহ সদায় আগতীয়াকৈ পাই থাকিবৰ কাৰণে।